এতিয়া আমাৰ মানুহ কম হৈ গ'ল ন, মোৰ যিটো এতিয়া ছাগলী এতিয়া থাকো একো কৰিব নোৱাৰো নহয়। হ্যালো গাইস, মই নারায়ণ, স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ। ইতিমধ্যে আপোনালোকে ট্রেলার দেখি গম পাইছে যে ভিডিওটো কি হব লগা আছে। হয়, যোৱাকালি ভূপেনত যে যুঁজ হৈছিলে, লাষ্টত এহাল মোৰ হৈছিলে আমাৰ বিলাহা দেউৰীৰ লগত। তেখেতৰ লগত কোন আছিল মই নামটো নাজানো, বিলাহা দেউৰী বাচেছে। আৰু বিলাহা দেউৰী যিটো মহ, বগা মহ, সেই মহটো যেতিয়া ফিল্ডত আহি যুঁজিলে, সেই যুঁজটো মই তুলিব নাপালোঁ মানুহৰ ভিৰৰ কাৰণে। বেছি টাইম নহয়, খুব বেছি 30 ছেকেণ্ড সময় যুঁজিছিলে। তাৰপিছত মানে বগাটো জিকিলে, ইটো হাৰিলে, কিন্তু বগাটো জিকাৰ পিছত এনেকুৱা হৈছে আপোনাৰ, বগা মহটো ৰাখিব নোৱাৰা হৈ গ'ল। মানে সি পিছত নিজেই মাটিৰ লগত যুঁজা হৈ গ'ল। মাটিৰ লগত যুঁজাৰ পিছত যিটো নেকি তাৰ গোৱাল আছে, সেই গোৱালটোকে খেদি খেদি চোঁচা ল'লে মানে হানিবলৈ। আৰু প্লাছ আপোনাৰ গোটেই ফিল্ডৰ মানুহ মানে ভাগ ভাগ কৰি পেলালে। তাৰপিছত খেলখন বন্ধ হৈ গ'ল। তো আপোনালোকক মই দেখুৱাবলৈ গৈছোঁ সেই মহটো বৰ্তমান পৰিস্থিতি কেনেকুৱা, মহটো কেনেকৈ আগে দৌৰাইছিল সেইখিনি চাই লওক। লাষ্টত আপোনালোকক দেখুৱাম যে মহটো এতিয়া পৰিস্থিতি কেনেকুৱা। চকুত আঘাত হৈছে, মই শুনামতে চকুত মানে আপোনালোকে গম পাব আৰু। তো গোটেইখিনি দেখুৱাম লাষ্টলৈ ভিডিঅ' চাব। আশা কৰোঁ ভাল পালে, শ্বেয়াৰ কৰিব আৰু চেনেল নতুন ছাবস্ক্রাইব কৰিব। এনেকুৱা মহা ভিডিঅ' মই ডেইলি দিব ট্ৰাই কৰিম। তেনেকৈ টাটা গাইছ, লগ পাম ভালে ভিডিঅ'ত। চাওক এই মহটো যিজনক যুঁজিলে, সি মানে গ'ল, ইয়াৰ খংটো এতিয়া ৰোৱা নাই, ইয়াৰ ৰাখিবই পৰা নাই। সি নিজে নিজে মাটিৰ লগত যুঁজি আছে, চাই লওক। এতিয়া চাওক চাওক চাব হা, এতিয়া মাটিৰ লগত কোনো ধৰিবই পৰা নাই, এনেকুৱা হৈছে। আগে চাওক ফিল্ডখনৰ পৰিস্থিতি, চাওক কিমান মানুহ ফিল্ডৰ মাজত, চাই লওক। তাক ধৰিব দিয়াই নাই, সি মানে সি যুঁজিবই আছে, চাওক। চোৱাই মাটিতে হানিছে, চোৱাই চাই চোৱা। এইবিলাক আহিবই চাবা, সি এইফালে আহিব জ্ঞান দি। মানে এনেকুৱা হৈছে, এই মহটো আপোনাৰ যুঁজিবলৈ ভালকৈ নাপালে, গতিকে তাৰ খংটো এতিয়াও থমা নাই, গতিকে সি এতিয়াও যুঁজিব বিচাৰিছে, যাকেই পাৰে আগত তাকেই লৈ যাব, এনেকুৱা এটা হৈ আছে বৰ্তমান। চাওক আপোনালোকে নিশ্চয় গম পাইছে, ইতিমধ্যে গোৱালজনে খেদিছিলে আৰু চাওক আকৌ খেদিবহি চাগে। চাওক মানুহ এনেই ভয় কৰিছে দেই, এতিয়া হয়নে, এটা মানুহ তাৰ ওচৰত যাব হাঁহে কোৱা নাই। চাওক গাইছে এনেকুৱা পৰিস্থিতি হৈ গৈছে, মোৰতো এতিয়ালৈকে ৰাখিব পৰা নাই। আৰু মানুহ কেনেবাটো মানুহলৈ চোঁচা লৈছে, আৰু মানুহ তাৰ ওচৰলৈ যাব পৰা নাই কোনোমতে। গৈ এতিয়া গৃহস্থ হয়তো ধৰিব অলপ সক্ষম হৈছে নাই নাজানো। চাওক ধৰিলেনে নাই ধৰা ন, জাকে হালিব পোৱা চাটৰি থাকা।
ধরব নিদিয়া বুঝা এতালে মহ তো রাখবই পড়া নাই দেখিছে ইফালপা সিফাল সিফালপা গোটে মানুষ লন্ড মন্দ করে এই মহটুয়ে তো চাই লোক তো গাইজ বগা মহটোর লগত বাহিরত গৈ এই মহটো এৰি দিছিলে কারণ সেই মহটো রাখিব নোৱাৰ কাৰণে পিছত এই মহটো জিকিছিল জিকার পিছত এটা এই মহটো আকৌ বগাটো নিচিনা মানে ইয়াকো রাখিব নোৱাৰ গৈছে ইও এটা আকৌ মানে সুচাল আছে মানুহলে প্লাস এটা দেখিছে এইবিলাক নাকি ধৰিব দৌৰিয়ে পৰিছে এইটো এটা তো এনেকুৱা পৰিস্থিতি হৈ এই খেলখন মানে ইমানতে খৰাপ্ত হৈ গ'ল এটা বগাটো কোন পৰিস্থিতি তাৰ ঘৰলৈ গৈ অলপ মই দেখুৱাই চাম জন্ম কৰিবটো বলক গাইজ এতিয়া মানুহ দুনো গৌ চৌ একো নাই মানে বেজি মাৰিব শুকনি বেজি মাৰিব লাগিব হয় লাখুটি গাড়ী মাৰি দিয়া নাই বা আমি হেৰি নহ'ল মই মাজতে থকা মানুহক তাৰ কোৱাৰ মই সেইবোৰ ওলাই আহিলো হে লাখুটি গাড়ী মাৰিব সি এটা ধেৰি ঘৰত হয়নে ঘৰতে যিটো মুড লৈ আছে কালি দুডাল নাকি দুই পিনে দুটাই ধুই পেলাই লৈ গৈছে সি ভালদৰে যুঁজিবা নাপালি আৰু মাৰিছে বোলে সিংযু এনেকে কৰি দিয়ে যি সিংযুতে লাগে তাৰ কৈ আছে এনহ'লে সি আৰু পিটন লাগিলে হয় তাত দি পিনে হেৰিতে কাটিছে বহুত চাটো কাটিছে তো গাইছ এই মহটো হৈছে বিলাহা দেউৰী জালুকুটি বিলাহা দেউৰী মহ আছিলে আৰু এতিয়া দেখিছে মহটো কি সুন্দৰকৈ বান্ধি থৈছে আৰু চকুত আপোনালোকক আঘাত আছে মই দেখুৱাইছোঁ চকুটো মানে চকুত আঘাত আছে তাৰ শুকনি বেজি কিবা কিবি মাৰিব লাগিব তাৰে দাদা এজনে মোলৈ ভিডিঅ'টো পঠিয়াই দিছিলে মই আপোনালোকলৈ আগবঢ়ালোঁ চাওক মহটো এনেকুৱাকৈ ৰাখিছে বৰ্তমান আৰু মহটো মানে কালি বিশেষকৈ ঘৰতে বহুত উতলা হৈ আছিলে যুঁজিব নাপালে সময় সঠিক সেইকাৰণে সি এনেকুৱা এটা পৰিস্থিতি ঘটালে তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কৰিব চেনেল নতুন ছাবস্ক্রাইব কৰিব তো আজি ভিডিঅ'টো ইমানে আছিলে নেক্সট লগ পাম আৰু ভাল এটা ভিডিঅ'ত আৰু চাই লওক মহটো কিমান সুন্দৰকৈ আছে আৰু এতিয়া ক'ব লাগিব কালি এই মহটোৱে লাষ্ট টাইমত এটা সাংঘাতিক যুঁজ দেখুৱালে লগতে গোটেই মানে মানুহ ইফালৰ পৰা সিফাল কৰি পেলালে এইটোৱে আমাৰ দাদা ঘৰ বিলাহা দেউৰী যি জালুকুটি তো নেক্সট জালুকুটি যুঁজ